আগন্তুক চাৰি পাঁচটা দিনত বতৰ কেনেকুৱা হ'ব আপোনাৰ বতৰ বিজ্ঞান কেন্দ্ৰত প্ৰকাশ কৰিছে বতৰৰ আগজাননী আৰু ৱেডাৰ আপডেট লৈ মই জয়ন্ত মাধৱ গোস্বামী আপোনালোকৰ সন্মুখলৈ আহিছোঁ ডিজিটেল লাইভলৈ আপোনালোকক স্বাগতম জনাইছোঁ ৱেডাৰ আপডেট প্ৰতিদিনেই লৈ অহাৰ দৰে আজিও লৈ আহিছোঁ কাৰণ বতৰে এতিয়া কোন মুহূৰ্তত কি ৰূপ লয় কোনো অনুমান কৰিব নোৱাৰি আৰু বতৰ বিজ্ঞান কেন্দ্ৰই যি আগজাননী জাৰি কৰিছে সেইমৰ্মে ৰাজ্যৰ জিলাসমূহত ক'ৰবাত মুখলধাৰ বৰষুণ হৈছে ক'ৰবাত বিজুলী ঢেৰে কণীৰে বৰষুণ হৈছে ক'ৰবাত প্ৰচণ্ড গৰমেই ৰছে জনতাক গতিকে আগন্তুক পাঁচটা দিনত বতৰ কেনেকুৱা হ'ব আপোনাৰ অঞ্চলটোত ৰাজধানী গুৱাহাটীত বতৰ কেনেকুৱা হ'ব সকলোখিনি তথ্য এই মুহূৰ্তত লৈ আহিছোঁ আপোনালোকৰ সন্মুখলৈ আৰু তাৰ লগে লগে মই আপোনালোকক অনুৰোধ জনাম আপুনি কোন কোন স্থানৰ পৰা এই মুহূৰ্তত লাইভ চাই আছে আপোনাৰ অঞ্চলটোত বতৰ বৰ্তমান কেনেকুৱা হৈ আছে বৰষুণ দিছে নে ৰ'দ দিছে নে বতৰ বৰ্তমান ডাৱৰীয়া হৈ আছে সেইখিনি কথা আমাক জনাওক আপুনি আৰু লগতে জিলা ভিত্তিক বতৰ কেনেকুৱা হ'ব আৰু সামগ্ৰিকভাৱে অসম তথা উত্তৰ পূৰ্বাঞ্চলত আগন্তুক চাৰি পাঁচটা দিনত বতৰ কেনেকুৱা হ'ব সেয়া মই আপোনালোকক জনাম আৰু বিশেষকৈ অৰেঞ্জ এলাৰ্ট কোন কোন জিলাত জাৰি কৰা হৈছে আগন্তুক পাঁচটা দিনত য়েল্ল' এলাৰ্ট কোন কোন জিলাত জাৰি কৰা হৈছে অৰেঞ্জ এলাৰ্টৰ এই সময়ছোৱাত কোনখন জিলাত কেনেকুৱা ধৰণৰ বৰষুণ হ'ব পাৰে বানপানীয়ে পুনৰ কালৰূপ ধাৰণ কৰিব পাৰে নেকি মুখলধাৰ বৰষুণৰ বাবে বিভিন্ন কথা বিভিন্ন তথ্য আমি জনাম সমান্তৰালকৈ গুৰুত্বপূৰ্ণ বিষয় হিচাপে বিবেচিত হৈছে নাগালেণ্ডৰ নদী বা নিপকুৱে নদী চাৰিখনকৈ গেট খুলি দিছে আৰু সেই গেট খুলি দিয়াৰ বাবে মৰিয়নি ন কছাৰীৰ বিভিন্ন অঞ্চল মেৰাপানীৰ বিভিন্ন অঞ্চল শেহতীয়াকৈ পানীৰ কবলত পৰিছে বহু গাঁও জলমগ্ন হৈছে গতিকে তেনেস্থলত এই স্থানসমূহত বতৰ কেনেকুৱা হ'ব আগন্তুক চাৰি পাঁচ দিনত সেইখিনি কথা আপুনি জানক এই মুহূৰ্তত মই আপোনালোকক জনাম লগতে পুনৰ জনাইছো আপোনালোকে কোন কোন স্থানৰ পৰা বৰ্তমান লাইভ চাই আছে আৰু বৰ্তমান আপোনাৰ অঞ্চলটোত বতৰ কেনেকুৱা হৈ আছে সেয়া জনাওক আমাক লাইভত আপুনি আৰু আকাশ ডাৱৰীয়া হৈ আছে নেকি বৰষুণ দিব নেকি বা ৰ'দ দি আছে নেকি সেইখিনি কথা জনাওক আহক আমি সামগ্ৰিকভাৱে অসম তথা উত্তৰ পূৰ্বাঞ্চলত আগন্তুক চাৰি পাঁচটা দিনত বতৰ কেনেকুৱা হ'ব সেয়া জানি লওঁ ক'ত কেনেকুৱা ধৰণৰ সতৰ্কবাণী আছে সেয়াও জানো এয়া বাৰ আগষ্ট আজিৰ যদি আপুনি মেপখন চাই তেতিয়াহ'লে সমগ্ৰ অসমত অৰেঞ্জ এলাৰ্ট জাৰি কৰা হৈছে লগতে উত্তৰ পূৰ্বাঞ্চলৰ কেইবাখনো ৰাজ্যত অৰেঞ্জ এলাৰ্ট জাৰি কৰা হৈছে এয়া চাওক মুখলধাৰ বৰষুণৰ ইংগিত দিয়া হৈছে আগজাননী জাৰি কৰা হৈছে অতিপাত বৃষ্টিৰ পৰা মুখলধাৰ বৰষুণ বিজুলী ঢেৰে কণীৰে বৰষুণৰ আগজাননী জাৰি কৰা হৈছে আজিৰ দিনটোত গতিকে আপোনাৰ জিলাখনতো হয়তো আজি বৰষুণে ভয়ংকৰ ৰূপ ধাৰণ কৰিব পাৰে যিকোনো মুহূৰ্তত এয়া আজি বাৰ আগষ্টৰ অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ মেপ য'ত সমগ্ৰ অসম কমলা ৰঙত দেখিবলৈ পোৱা হৈছে অৰেঞ্জ এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই সমগ্ৰ অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ কেইবাখনো ৰাজ্যত একেদৰে কাইলৈ যদি চাই কাইলৈও সমগ্ৰ অসম তথা উত্তৰ পূৰ্বাঞ্চলত য়েল্ল' এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই কাইলৈও অসমৰ জিলাই জিলাই বৰষুণৰ আগজাননী আছে বতৰ বিজ্ঞান কেন্দ্ৰৰ এই তথ্য অনুসৰি বিজুলী ঢেৰেকণিৰে কাইলৈ অসমৰ কেইবাখনো জিলাত বৰষুণ অহাৰ সম্ভাৱনা আছে একেদৰে চৈধ্য আগষ্টত কেনেকুৱা হ'ব চৈধ্য আগষ্টতো সমগ্ৰ অসম হালধীয়া ৰূপত দেখিবলৈ পোৱা হৈছে য'ত নেকি বিজুলীৰ ঢেৰেকুণিৰে বৰষুণৰ আগজাননী জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই পোন্ধৰ আগষ্টত বতৰ কেনেকুৱা হ'ব চাওক পোন্ধৰ আগষ্টতো সমগ্ৰ অসমত য়েল্ল' এলাৰ্ট জাৰি কৰা হৈছে ঠিক তেনেদৰে ষোল্ল আগষ্টলৈকে সমগ্ৰ অসমত য়েল্ল' এলাৰ্ট জাৰি কৰা হৈছে অৰ্থাৎ হালধীয়া সতৰ্কবাণী জাৰি কৰা হৈছে ষোল্ল আগষ্ট পৰ্যন্ত গতিকে আপোনাৰ জিলাখনত বতৰ কেনেকুৱা হ'ব বতৰে কি ৰেূপ ল'ব আপোনাৰ জিলাখনত আগন্তুক চাৰি পাঁচটা দিনত জিলাভিত্তিক তথ্য আমি জনাওঁ কিন্তু কোন কোন স্থানৰ পৰা আপুনি বৰ্তমান লাইভ চাই আছে সেয়া জনাওক আমাক আৰু বৰ্তমান আপোনাৰ অঞ্চলটোত বতৰ কেনেকুৱা হৈ আছে সেয়াও জনাওক দেৱজ্যোতি দাস এইকেইদিনত নগাঁও জিলাৰ ৰহা দীঘলীয়াতিত বতৰ কিছু ঠাণ্ডা যদিও এই মুহূৰ্তত আমাৰ ইয়াত প্ৰচণ্ড গৰম তথা ৰ'দে দহিছে নাজিতৰা বৈত বৰ্তমান তেওঁ চাই আছে নাজিতৰা বৈৰী ক'ৰ পৰা চাই আছে তেওঁ উল্লেখ কৰা নাই বাৰু এই মুহূৰ্তত বন্দিতা কলিতা নগাঁৱত ৰ'দ দি আছে নগাঁৱত ৰ'দ দি থকাৰ কথা উল্লেখ কৰিছে নন্দিতাই টুটুমাঝী টুটুমিয়া টুটুমিয়াই বৰপেটাৰ পৰা চাই আছে টুটুৱে নজনালে বৰ্তমান বতৰ কেনেকুৱা মনোজ শৰ্মা জালুকবাৰীত বৰ্তমান ৰ'দ দি আছে ৰাতিপুৱা অলপ বৰষুণ দিছিলে জালুকবাৰীত পুৱাৰ ভাগত অকণমান বৰষুণ দিছিলে গুৱাহাটীতো পুৱাৰ ভাগত যদি চাই বতৰ কিছু ডাৱৰীয়া আছিল আৰু তাৰ পিছত সময় বাগৰি যোৱাৰ লগে লগে প্ৰচণ্ড ৰ'দ দিয়া পৰিলক্ষিত হৈছে কেইবাগৰাকীও দৰ্শক আমাৰ সৈতে সংযুক্ত হৈ আছে প্ৰিয় দৰ্শক আপোনালোকে কমেণ্ট কৰক কোন কোন স্থানৰ পৰা এই মুহূৰ্তত লাইভ বৰ্তমান চাই আছে লগতে আপোনাৰ জিলাখনত আপোনাৰ অঞ্চলটোত বতৰ বৰ্তমান কেনেকুৱা হৈছে সেয়াও আমাক জনাওক ৰহমত উল্লাহ ৰহমত উল্লাই দক্ষিণ কামৰূপৰ সোণলিৰ পৰা চাই আছে বৰ্তমান সোণলিত ৰ'দ দি থকাৰ কথা উল্লেখ কৰিছে ৰহমত উল্লাই এইবাৰ আহক আমি জিলা ভিত্তিক কেনেকুৱা হ'ব আজিৰে পৰা পোন্ধৰ ষোল্ল আগষ্ট পৰ্যন্ত আপোনাৰ অঞ্চলটোত বতৰ টুটুমিয়া টুটামিয়াই উল্লেখ কৰিছে বতৰ বৰ্তমান ভাল নহয় নুৰ ইছলাম নুৰ ইছলাম পৌৰামাণিক তেওঁ আমাৰ ইয়াত গৰম বুলি উল্লেখ কৰিছে নুৰ ইছলাম আপুনি উল্লেখ কৰা নাই কোন স্থানৰ পৰা এই মুহূৰ্তত লাইভ চাই আছে অজয় কুমাৰ নৰ্থ লখিমপুৰত ৰ'দ দি আছে উত্তৰ লখিমপুৰৰ পৰা তেওঁ চাই আছে অজয় কুমাৰে তাত ৰ'দ দি থকাৰ কথা উল্লেখ কৰিছে কাৰ্তিক কলিতা গুৱাহাটীৰ আজাৰত বৰ্তমান ৰ'দ দি থকাৰ কথা উল্লেখ কৰিছে কাৰ্তিক কলিতাই মুলেন শইকীয়া শিৱসাগৰত বৰ্তমান ৰ'দ দি আছে শিৱসাগৰৰ নামটিৰ পৰা তেওঁ চাই আছে লাইভ মাধুৰ্য গন্ধিয়া গোলাঘাটত ডেৰগাঁৱত বৰ্তমান মুখলধাৰ বৰষুণ দিয়াৰ কথা উল্লেখ কৰিছে মাধুৰ্য গন্ধিয়া গোলাঘাটত মুখলধাৰ বৰষুণৰ কথা আমাক জনাইছে তেওঁ আমি জনাই আছোঁ গোলাঘাটত বতৰ কি কয় বতৰে কি কয় আলি হুছেইন আই এম ফ্ৰম ধুবুৰী ধুবুৰীৰ পৰা তেওঁ চাই আছে অৱশ্যে বতৰ কেনেকুৱা তেওঁ উল্লেখ কৰা নাই মৰিগাঁও লাহৰিঘাটত এতিয়া ৰ'দ দি আছে নবি হুছেইন এপল তেওঁ চাই আছে মৰিগাঁৱৰ পৰা গণেশ্যাম ডেকা তিনিচুকীয়াত বৰ্তমান ৰ'দ দি আছে ৰমজান আলী ৰমজান আলীয়ে ক'ৰ পৰা চাই আছে উল্লেখ কৰা নাই য়াদুল হক লস্কৰ শিলচৰত বৰ্তমান কেনেকুৱা বতৰ তেওঁ উল্লেখ কৰা নাই ভালদৰে আমি বুজি পোৱা নাই য়াদুল হক যদি আপুনি পুনৰবাৰ কয় শিলচৰত বৰ্তমান বতৰ কেনেকুৱা হৈ আছে ফক্ৰল হক ৰ'দ দি আছে হাচৰা গাঁৱত মায়ঙৰ মনোহাত ৰ'দ দি আছে টিকেন্দ্ৰ কুমাৰ ডেকাই মায়ঙৰ পৰা কৈছে চাও লক্ষ্যজিত ৰাজকোঁৱৰ চৰাইদেউত বৰ্তমান ৰ'দ দি আছে লাকুৱাৰ পৰা তেওঁ চাই আছে লাকুৱাত ৰ'দ দিছে আব্দুল হক কামৰূপত ৰ'দ আৰু গৰম যথেষ্ট বেছি বুলি তেওঁ উল্লেখ কৰিছে শংকৰে চাই আছে ক'ৰ পৰা চাই আছে তেওঁ উল্লেখ কৰা নাই বৰ্তমান ৰ'দ দি আছে সেই কথা জনাইছে অনিমা হেণ্ডিক ডিব্ৰুগড়ত ডিব্ৰুগড়ৰ মৰাণত ৰ'দ দি আছে আৰিফ হুছেইন আমাৰ ইয়াত ৰ'দ দি আছে বৰপেটাৰ পৰা তেওঁ চাই আছে নাছাৰ ৱাহিদ মৰিগাঁৱত বৰ্তমান ৰ'দ দি আছে ৰঞ্জু শৰ্মা বিশ্বনাথত ৰ'দ দি আছে অজয় কুমাৰে নৰ্থ লখিমপুৰত বতাহ দি থকাৰ কথা উল্লেখ কৰিছে হীৰকজ্যোতি ডেকা গৰমত থাকিব পৰা নাই বাইহেতা চাৰিআলিৰ পৰা হীৰকজ্যোতিয়ে বৰ্তমান উল্লেখ কৰিছে প্ৰচণ্ড গৰমে দহিছে বাইহাটাবাসীক জয় সিং বে ৱেষ্ট কাৰ্বি আংলঙত বৰ্তমান ৰ'দ দি আছে ছোহাম এফ এফ কেৰেলাত ৰ'দ দি আছে কেৰেলাৰ পৰা চোহামে চাই আছে আমি অসমৰ বতৰৰ বতৰা দি আছোঁ কিন্তু কেৰেলাৰ বতৰো আমাক জনাইছে ধন্যবাদ ছোহাম কেৰেলাৰ আপুনি খবৰ আমাক জনাইছে এফ পি দৈমাৰী কোকৰাঝাৰত ৰ'দ দি আছে হিয়া দাস তেজপুৰত ৰ'দ দি আছে হোজাইৰ পৰা আমাৰ ইয়াত ৰ'দ দি আছে ৰমপ্ৰৱেশ মল্ল ৰমপ্ৰৱেশ মল্লাই তেওঁ হোজাইৰ পৰা চাই আছে খাইল ইছলাম নগাঁৱত বৰ্তমান ৰদ দি থকাৰ কথা উল্লেখ কৰিছে জামুগুৰিহাটত ৰদ দি আছে অনৈয়া বৰঠাকুৰ ভৰদ্বাজে জামুগুৰিহাটৰ পৰা আমাক জনাইছে ৰফিকুৰ ৰহমান নাজিৰত বৰ্তমান ৰদ দি আছে আব্দুল কাদিৰ মিছামাৰীত ৰ'দ দি থকাৰ কথা জনাইছে বুবুল চন্দ্ৰ শইকীয়া ৰ'দ দি আছে ডেৰগাঁৱত মুকুট বৰা ৰ'দ দি আছে নগাঁৱত শংকুদাস হুজাইত ৰ'দ দি আছে হজৰত আলী হালমাৰাত বৰ্তমান যথেষ্ট গৰম পৰাৰ কথা উল্লেখ কৰিছে মকিবুল হুছেইন যোৰহাটৰ ককজানত ৰোড দি আছে সুমিত দে কাজিৰঙাত বৰ্তমান বৰফ পৰিছে অৰ্থাৎ যথেষ্ট গৰম নিশ্চয় তাত পৰিছে আৰু সেইকাৰণে তেওঁ এটা ই টিকিংসূচক মন্তব্য কৰিছে যে বৰফ পৰাৰ কথা তেওঁ জনাইছে ৰতন পাপু বৰা বিশ্বনাথ চাৰিআলিত ৰ'দ দি আছে হাতীগাঁৱত ৰ'দ দি আছে ছৈয়দ খনম হুছেইন পাৰিজাত লহকৰ পাৰিজাত লহকৰে গুৱাহাটীৰ পৰা চাই আছে পাৰিজাতে গুৱাহাটীত ৰ'দ দিয়াৰ কথা উল্লেখ কৰিছে কাৰণ গুৱাহাটীত এতিয়া প্ৰচণ্ড গৰম সূৰ্য দেৱতাই ৰুদ্ৰমতী যেন ধাৰণ কৰিছে গুৱাহাটীত এই মুহূৰ্তত য়াদুল হক লস্কৰ শিলচৰত বৰ্তমান বৰষুণ দি আছে য়াদুলে আমাক জনাইছে বৰষুণ দিয়াৰ কথা এইখিনি মুহূৰ্তত ৰেজাকালি গোৱালপাৰাত বৰ্তমান ৰ'দ দি আছে প্ৰিয়দৰ্শক আপোনালোকে জনাই থাকক মই আপোনালোকৰ কমেণ্ট পঢ়িম লাইভত এইখিনি মুহূৰ্তত জিলাভিত্তিক বতৰ কেনেকুৱা হ'ব কিছু আপোনালোকক জনাই ল'ব বিচাৰিছোঁ বাৰ আগষ্ট অৰ্থাৎ আজি বিভিন্ন প্ৰান্তৰ পৰা বহু দৰ্শকে আমাক জনাই আছে বতৰ বৰ্তমান কেনেকুৱা গুৱাহাটীত গৰম ইছলাম ইছলামে জনাইছে ঋতু ৰূপাঞ্জলি দাস গুৱাহাটীত বহুত গৰমৰ কথা কৈছে বহুত ৰ'দ দিয়াৰ কথা উল্লেখ কৰিছে আমি গুৱাহাটীৰ কথাও জনাম আজি কি আছে গুৱাহাটীত অৰেঞ্জ এলাৰ ক'ত ক'ত জাৰি কৰা হৈছে সেয়া আমি জনাই আছো আজি আমি উজনি অসমৰ পৰা আহিছোঁ আজি বাৰ আগষ্টত বতৰ কেনেকুৱা হ'ব উজনি অসমত বিজুলী ঢেৰেকণীৰে বৰষুণৰ আগজাননী আছে ডিব্ৰুগড় চৰাইদেউ আৰু শিৱসাগৰত বিশেষ কোনো চিন্তাৰ কাৰণে অৰ্থাৎ প্ৰচণ্ড গৰমে হয়তো দহিব পাৰে এই জিলাকেইখনৰ বাসিন্দাক একেদৰে ধেমাজিত মুখলধাৰ বৰষুণ আছে বিজুলী ঢেৰেকণী লখিমপুৰ মাজুলীত যোৰহাটতো বৰষুণৰ আজি আগজাননী জাৰি কৰা হৈছে গোলাঘাটত বৰষুণ দি থকাৰ কথা ইতিমধ্যেই জনাইছে এগৰাকী দৰ্শকে গোলাঘাটত বৰষুণ দেখাইছে বতৰ বিজ্ঞান কেন্দ্ৰই আজি কাৰ্বি আংলংত বৰষুণ আছে হোজাইত বৰষুণ আছে আমি যদি চাওঁ ৱেষ্ট কাৰ্বি আংলঙত অৰেঞ্জ এলাৰ্ট জাৰি কৰা হৈছে অৰেঞ্জ এলাৰ্ট জাৰি কৰা হৈছে ৱেষ্ট কাৰ্বি আংলঙত আৰু এই সময়ছোৱাত অতি বৃষ্টিৰ পৰা অতিপাত বৃষ্টিৰ সতৰ্কবাণী জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই গতিকে পশ্চিম কাৰ্বি আংলঙৰ বাসিন্দাসকলে কিছু সাৱধানে থকা উচিত বতৰে কাল ৰূপ ধাৰণ কৰিব পাৰে বৰষুণে যিকোনো মুহূৰ্তত কাল ৰূপ ধাৰণ কৰাৰ সম্ভাৱনা আছে একেদৰে ডিমা হাছাও অৰেঞ্জ য়েল্ল' এলাৰ্ট জাৰি কৰা হৈছে বিজুলী ঢেৰেকোণেৰে বৰষুণ যদি আমি আপুনি চাই বৰাকত বৰাকত কাছাৰত অৰেঞ্জ এলাৰ্ট জাৰি কৰা হৈছে শিলচৰৰ পৰা কেইবাগৰাকীও দৰ্শকে আমাক জনাইছে যে বৰ্তমান অতিপাত বৃষ্টি হৈ আছে শিলচৰত গতিকে শিলচৰৰ বাসিন্দাসকলৰ বাবেও সতৰ্কবাণী আছে অৰেঞ্জ এলাৰত অৰেঞ্জ এলাৰ্টৰ কাছাৰৰ সকলো বাসিন্দাৰ বাবে অৰেঞ্জ এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই সেই সতৰ্কবাণী বতৰ বিজ্ঞান কেন্দ্ৰৰ একেদৰে বৰাক বাকী দুখন জিলাতো য়েল্লো এলাৰ্ট জাৰি কৰা হৈছে হাইলাকান্দি আৰু কৰিমগঞ্জত মুখলধাৰ বৰষুণ বিজুলী ঢেৰেকণিৰ বৰষুণৰ আগজাননী জাৰি কৰিছে এইবাৰ আহিছোঁ আমি কামৰূপ মেট্ৰ কামৰূপ মেট্ৰত আজি মুখলধাৰ বৰষুণ দেখুৱাইছে বতৰ বিজ্ঞান কেন্দ্ৰই একেদৰে মৰিগাঁও শোণিতপুৰ বিশ্বনাথ এই জিলাসমূহতো মুখলধাৰ বৰষুণৰ আগজাননী আছে নগাঁও নগাঁৱতো অতিপাত বৃষ্টিৰ আগজাননী জাৰি কৰা হৈছে হোজাইটো বৰষুণৰ আগজাননী আছে আমি কামৰূপ মেট্ৰো জনালো কামৰূপ ৰুৰেলতো বতৰ বিজ্ঞান কেন্দ্ৰৰ সতৰ্কবাণী আছে বৰষুণ আহিব পাৰে একেদৰে দৰং ওদালগুৰিতো বিজুলী ঢেৰেকোণিৰে বৰষুণৰ আগজাননী আছে যদিও নামনি অসমৰ জিলাকেইখনৰ বাবে চিন্তাৰ আজি বিশেষ কোনো কাৰণ নাই অৰ্থাৎ প্ৰচণ্ড গৰমে দহিব পাৰে নামনি অসমৰ বাসিন্দাসকলক নামনি অসমৰ যদি তামুলপুৰৰ পৰাই চাই তামুলপুৰ নলবাৰী বাক্সা বজালী বৰপেটা চিৰাং বঙাইগাঁও গোৱালপাৰা কোকৰাঝাৰ আৰু ধুবুৰী এই আটাইকেইখন জিলাত কোনো ধৰণৰ সতৰ্কবাণী নাই অৰ্থাৎ প্ৰচণ্ড গৰমে হয়তো দহিব পাৰে নামনি অসমৰ ৰাইজক আজিৰ দিনটোত কেইবাগৰাকী দৰ্শক আমাৰ সৈতে পুনৰ সংযুক্ত হৈছে আমাক জনাই আছে তেওঁলোকে ক'ৰ ক'ৰ পৰা চাই আছে ৰাতুল দৈমাৰী ফ্ৰম ডিমাকুছিৰ পৰা তেওঁ চাই আছে ডিমাকুছিত অলপ অলপকৈ ৰ'দ দিয়াৰ কথা উল্লেখ কৰিছে সোণাপুৰত ৰ'দ দি আছে ফুলচান আলীয়ে জনাইছে মাছেন আলীয়ে ৰঙিয়াত ৰ'দ দি থকাৰ কথা জনাইছে ৰতন পাপু বৰা আমাৰ অঞ্চলত বতৰ কেনেকুৱা নজনালে আমি গুৱাহাটীৰ পৰা এই মুহূৰ্তত লাইভত আহিছোঁ ৰতন পাপু ৰতন ইতিমধ্যে গুৱাহাটীত যথেষ্ট গৰম যথেষ্ট ৰদ দি আছে এই মুহূৰ্তত আপোনাৰ অঞ্চলটোত বতৰ কেনেকুৱা সেয়া আমাক জনাওক ফখৰুল ইছলাম লংকাৰ পৰা তেওঁ চাই আছে হৰ্কেশ্বৰ ৰাভা বৰ্তমান আমাৰ ইয়াত দুধ নৈত বতৰ ডাৱৰীয়া হৈ থকাৰ কথা উল্লেখ কৰিছে অৱশ্যে দুধ নৈবাসীৰ বাবে চিন্তাৰ কাৰণ নাই আজি জাকিৰ লহকৰ হাইলাকান্দি বৰষুণ দিয়াৰ কথা উল্লেখ কৰিছে হাইলাকান্দিত বৰষুণ দিয়াৰ কথা উল্লেখ কৰিছে হাইলাকান্দিত আজিৰ দিনটোত য়েল্ল' এলাৰ্ট জাৰি কৰা হৈছে গতিকে কাছাৰত অৰেঞ্জ এলাৰ্ট হাইলাকান্দিত য়েল্লো এলাৰ্ট শিৱসাগৰত ৰ'দ দি আছে টিনা চিটিয়াই জনাইছে টিনা শিৱসাগৰত ৰ'দ দি থকাৰ কথা জনাইছে বতৰ বিজ্ঞান কেন্দ্ৰই জনাইছে শিৱসাগৰত আজি বৰষুণ নাই কাছাৰত বহুত ডাঙৰকৈ বৰষুণ দিয়াৰ কথা য়াদুল হক লস্কৰে আমাক জনাইছে মুছলপুৰত ৰ'দ দি আছে ইকবাল ৰহমানে মুছলপুৰৰ পৰা জনাইছে দেৱজিত কলিতা ৰঙিয়াত ৰ'দ দি আছে বৰ্তমান বিৰাট ৰমেশ গুৱাহাটীত যথেষ্ট গৰম হিতেশ ডেকা কাহিলীপাৰাত ৰ'দ দি আছে কুতুবুদ্দিন লংকাত ডাৱৰীয়া হৈ আছে বতৰ আমিনুল হক মুকালমুৱাত বৰষুণ দি আছে আমিনুলে জনাইছে লখিমপুৰত ৰ'দ দি আছে সিদ্ধাৰ্থ দলে আছাদ আলম বাবুল বৰপেটাৰ খৰিচালাত ৰ'দ দি থকাৰ কথা আমাক জনাইছে ব্ৰজেন নাথ বৰষুণ দিছে দৰঙত দৰঙত বৰষুণ দিয়াৰ কথা উল্লেখ কৰিছে ৰাতুল গগৈ ডাৱৰীয়া হৈ আছে বতৰ ধন্যবাদ শুক্লাপল মৰিগাঁৱৰ পৰা তেওঁ চাই আছে বঙাইগাঁৱত ইতিমধ্যে বৰষুণ আৰম্ভ হৈছে হৰিশ্ৰায়ে জনাইছে ৰোহিত তালুকদাৰ কোকৰাঝাৰত বহুত ৰ'দ দিয়াৰ কথা জনাইছে গৌৰৱ বৰুৱা ধেমাজিত বৰ্তমান ৰ'দ দিয়াৰ কথা উল্লেখ কৰিছে অসীম নাথ অসীমনাথে গহপুৰত ৰ'দ দি থকাৰ কথা উল্লেখ কৰিছে মনোজ বৰুৱা ডেৰগাঁৱত বতৰ যথেষ্ট বেয়া বুলি আমাক তেওঁ জনাইছে সন্দীপ জিদুং সন্দীপ জিদুং তেওঁ ডিফুত বৰ্তমান অলপ দিছে কি দিছে তেওঁ অৱশ্যে উল্লেখ কৰা নাই ৰ'দ নে বৰষুণ ডাঙৰীয়াই পুনৰ জনাব বদৰুদ্দিন শ্বেইখ শোণিতপুৰত ৰ'দ দি আছে মহম্মদ নুৰউদ্দিন লস্কৰ দবকাত বৰ্তমান ৰ'দ দিয়াৰ কথা উল্লেখ কৰিছে অনন্ত বৰা ওৰালগুৰিত বৰষুণ দি আছে গৌতম গগৈত তিনিচুকীয়াত ডাৱৰীয়া যদিও যথেষ্ট গৰম হৈ আছে পৰিৱেশ বতৰ শুক্লা পল মৰিগাঁৱৰ পৰা তেওঁ চাই আছে চাকিল খান ধুবুৰী বিলাচীপাৰাত ৰ'দ দি আছে পমি শইকীয়া মৰিগাঁৱত ৰ'দ দি আছে ছানোৱাৰ হুছেইন বিলাচীপাৰাত বহুত গৰম পৰিছে আজি দেৱজিত ভৰদ্বাজ ওদালগুৰিত ইটছ টু হট যথেষ্ট গৰমৰ কথা উল্লেখ কৰিছে ছজন আলী মেৰাপানীত ৰ'দ দি আছে জয়ন্ত তাঁতী সোণাৰীৰ পৰা তেওঁ চাই আছে সোণাৰীত বতৰ বৰ্তমান কেনেকুৱা জয়ন্ত তাঁতী জনাব ৰোহিত কুমাৰ চেত্ৰী তেজপুৰৰ পৰা তেওঁ চাই আছে নজৰুল হক তেজপুৰত ৰদ দি আছে বিজয় বৰা ৰ'দ দি আছে বিজয় ক'ত ৰ'দ দি আছে আপুনি উল্লেখ কৰা নাই ভান্তে বড়ো তামুলপুৰৰ গোৰেশ্বৰত বৰ্তমান বতৰ ডাৱৰীয়া হৈ আছে বিপুল ভঁৰালী গুৱাহাটীত ৰ'দ দি আছে মৃণাল দাস গোৱালপাৰাত বৰ্তমান ৰদ দি আছে ৰেখা বৈশ্য উজান বজাৰত যথেষ্ট ৰ'দ দিয়াৰ কথা ৰেখাবৈশ্যই আমাক জনাইছে ব্ৰিটেইন বৰদলৈ গুৱাহাটীত বহুত গৰম গুৱাহাটীৰ কেইবাগৰাকীও দৰ্শক আমাৰ সৈতে সংযুক্ত হৈছে গুৱাহাটীত বৰষুণ দিলেই এতিয়া সকলোৰে বুকু কঁপি উঠে কাৰণ কিমান কিমান ঘণ্টা যান জঁটত আৱদ্ধ হ'বলগীয়া হয় তাৰ কোনো ঠিকনা নাই গুৱাহাটীত বৰষুণ মানেই কাৰণ শেহতীয়া বিগত সপ্তাহত যিধৰণৰ বৰষুণ হৈছে সেই বৰষুণত ৰাইজে জমৰ যাতনা ভোগ খাবলগীয়া হৈছে ডিমাহাছত বৰ্তমান বতৰ নৰ্মেল হৈ থকাৰ দীপামণি দীপমণি বৰা আমিন গাঁৱত বৰ্তমান ৰোড দিয়াৰ কথা উল্লেখ কৰিছে প্ৰিয়দৰ্শক আপোনালোকে জনাই থাকক কোন কোন স্থানৰ পৰা এই মুহূৰ্তত লাইভ চাই আছে মই আজিৰ তথ্যখিনি জনালো কাইলৈ কেনেকুৱা হ'ব বতৰ এবাৰ চাওক তেৰ আগষ্ট তেৰ আগষ্টত বতৰ কেনেকুৱা হ'ব তেৰ আগষ্টৰ বতৰ উজনি অসমৰ পৰাই আহোঁ উজনি অসমৰ তিনিখন জিলা তিনিচুকীয়া ডিব্ৰুগড় উত্তৰ অসমৰ ধেমাজি এই তিনিখন জিলাত মুখলধাৰ বৰষুণৰ আগজাননী আছে বাকী আমি চৰাইদেউ শিৱসাগৰ যোৰহাট মাজুলী লখিমপুৰ গোলাঘাট বিশ্বনাথ শোণিতপুৰ এই জিলাকেইখনত কোনো ধৰণৰ সতৰ্কবাণী নাই একেদৰে মধ্য অসমৰ কেইবাখনো জিলা নগাঁও মৰিগাঁও একেদৰে হোজাই ৱেষ্ট কাৰ্বি আংলং আৰু কাৰ্বি আংলং লগতে ডিমা হাছাও এইকেইখনত য়েল্ল' এলাৰ্ট আছে কাইলৈ মুখলধাৰ বৰষুণৰ আগজাননী আছে এইকেইখন জিলাত একেদৰে বৰাক কাছাৰতো কাইলৈ বিজুলী ঢেৰেকোণেৰে বৰষুণ মুখলধাৰ বৰষুণৰ আগজাননী আছে হাইলাকান্দি আৰু কৰিমগঞ্জবাসীৰ বাবে বিশেষ কোনো সতৰ্কবাণী নাই একেদৰে ওদালগুৰি দৰং তামুলপুৰ বাক্সাতো বিশেষ চিন্তাৰ কাৰণ নাই কিন্তু কামৰূপ মেট্ৰত কাইলৈ দিনটোত মুখলধাৰ বৰষুণ যিকোনো মুহূৰ্তত বৰষুণে কাইলৈ দিনটোতো কাল ৰূপ ধাৰণ কৰাৰ আগজাননী জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই গুৱাহাটীবাসীৰ বাবে এই মুহূৰ্তত ডাঙৰ খবৰ যে গুৰুত্বপূৰ্ণ খবৰ যে গুৱাহাটীবাসীয়ে যাতে ক'ৰবাত ওলাই যাওঁতে কিছু চিন্তা কৰে বৰষুণ যদি আহিছে যদি আপোনাৰ অত্যন্ত প্ৰয়োজনীয় কাম নাই তেতিয়াহ'লে নোযোৱাই ভাল কাৰণ যোৱা সপ্তাহৰ কৃত্ৰিম বানে যি জলা কোলা খুৱাইছে মহানগৰবাসীক সেয়া আৰু নতুনকৈ কোৱাৰ প্ৰয়োজন নাই কামৰূপ ৰুৰেলত কাইলৈ বৰষুণৰ হোৱাৰ সম্ভাৱনা আছে একেদৰে নামনি অসমৰ চিৰাং বঙাইগাঁও আৰু কোকৰাঝাৰ এই জিলাকেইখনতো য়েল্ল' এলাৰ্ট জাৰি কৰা হৈছে মুখলধাৰ বৰষুণ অহাৰ আগজাননী জাৰি কৰিছে চৈধ্য আগষ্ট চাওক চৈধ্য আগষ্টত বিশেষ চিন্তাৰ কাৰণ নাই চৈধ্য আগষ্টত উজনি অসমৰ প্ৰায়কেইখন জিলাতে সতৰ্কবাণী নাই লগতে মাজুলী আৰু যোৰহাটত অৱশ্যে বিজুলী ঢেৰেকুণিৰে বৰষুণৰ সতৰ্কবাণী আছে একেদৰে দৰং মৰিগাঁও আৰু কামৰূপ মেট্ চৈধ্য আগষ্টতো মুখলধাৰ বৰষুণৰ আগজাননী জাৰি কৰা হৈছে একেদৰে নামনি অসমবাসীৰ বাবেও চৈধ্য আগষ্টত চিন্তাৰ বিশেষ কাৰণ নাই বতৰ ফৰকাল হৈ থাকিব অৰ্থাৎ প্ৰচণ্ড গৰমে হয়তো দহিব পাৰে আপোনাক কেইবাগৰাকীও দৰ্শক পুনৰ সংযুক্ত হৈছে অলকানন্দ ভূঞা বিশ্বনাথত বৰ্তমান ৰ'দ দিয়াৰ কথা তেওঁ আমাক জনাইছে লক্ষ্য ডেকা বতৰ ডাৱৰীয়া হৈ আছে ওদালগুৰিৰ ৰজাগড়ৰ পৰা তেওঁ আমাক জনাইছে য়াদুল হক কাছাৰৰ কাইলৈ কাছাৰত কাইলৈ ইয়াদুল হওক কাইলৈ অৰেঞ্জ এলাৰ্ট নাই কাইলৈ য়েল্ল' এলাৰ্ট আছে কাইলৈ কাছাৰত বৰষুণ হোৱাৰ আগজাননী জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই বিশ্ব সূত্ৰধৰ বহুত গৰম বিশ্বই ক'ৰ পৰা চাই আছে আমাক উল্লেখ কৰা নাই সৌৰভ বঙাইগাঁৱৰ অভয়াপুৰীত কেনেকুৱা হ'ব তেওঁ জানিব বিচাৰিছে সৌৰভ যদি আপুনি আজি জানিব বিচাৰে বঙাইগাঁৱৰ আজি বিশেষ কোনো সতৰ্কবাণী নাই অৰ্থাৎ প্ৰচণ্ড গৰমে হয়তো আপোনাক দহিব পাৰে বৰষুণৰ আগজাননী নাই বঙাইগাঁৱত আজি বাৰ আগষ্টত ঠিক তেনেদৰে চৈধ্য আগষ্টতো নাই বঙাইগাঁৱত বতৰ ফৰকাল একেদৰে তেৰ আগষ্ট অৰ্থাৎ কালিও কাইলৈও কাইলৈ বিশেষ কোনো চিন্তাৰ কাৰণ নাই ফংলো সঞ্জীৱ ফংল' সঞ্জীৱে ডিমা হাছা বৰ্তমান বতৰ সাধাৰণ হৈ আছে বুলি আমাক জনাইছে কোন কোন স্থানৰ পৰা চাই আছে পুনৰ জনাওক আমি পোন্ধৰ আগষ্টত বতৰ কেনেকুৱা হ'ব পুনৰ জনাইছোঁ পোন্ধৰ আগষ্টতো চিন্তাৰ বিশেষ কাৰণ নাই অধিকাংশ জিলাতে বতৰৰ বিশেষ সতৰ্কবাণী নাই যদিও যোৰহাটৰ বাবে আছে বিজুলীৰ ঢেৰেকণেৰে বৰষুণৰ সতৰ্কবাণী একেদৰে ৱেষ্ট কাৰ্বি আংলং দৰং আৰু নলবাৰী এইকেইখন জিলাত বৰষুণৰ আগজাননী জাৰি কৰিছে পোন্ধৰ আগষ্টত প্ৰচণ্ড গৰমে হয়তো নলবাৰীবাসীকো দহি আছে গতিকে পোন্ধৰ আগষ্টত হয়তো বৰষুণে সকাহ দিব নলবাৰীবাসীক এয়া পোন্ধৰ আগষ্ট একেদৰে ষোল্ল আগষ্ট চাই লৈছোঁ আমি ষোল্ল আগষ্টত জিলাভিত্তিক এই মুহূৰ্তত তথ্য নাই যদিও সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলৰ যিখন মেপ তাতেও সমগ্ৰ অসমতে য়েল্ল' এলাৰ্ট জাৰি কৰা হৈছে অৰ্থাৎ যিকোনো মুহূৰ্তত বৰষুণে বিধি পথালি দিব পাৰে বতৰৰ আৰু যিকোনো মুহূৰ্ততে বৰষুণে কাল ৰূপ ধাৰণ কৰাৰ এই সতৰ্কবাণী জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই দৰঙত বৰষুণ আছে নেকি ৰিয়াজুল হকে জানিব বিচাৰিছে ৰিয়াজুল দৰঙত আজি যদি চাই দৰঙত হয় বৰষুণ আছে এয়া চাওক দৰং এয়া আজিৰ তথ্য দৰঙত বিজুলী ঢেৰেকুণিৰে বৰষুণ আৰু অতিপাত বৃষ্টিৰ আগজাননী জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই আৰু এয়া আছিল থূলমূলকৈ বতৰৰ বতৰা গতিকে আপোনাৰ অঞ্চলটোত বতৰৰ ৰেহ ৰোগ কেনেকুৱা হ'ব সেয়া আমি জনালোঁ আপোনালোকে জনাই থাকক কোন কোন স্থানৰ পৰা বৰ্তমান লাইভ চাই আছে আপোনাৰ অঞ্চলটোত বতৰ বৰ্তমান কেনেকুৱা যি সতৰ্কবাণী জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই গতিকে বতৰ চাই আপুনি সাৱধানতাখিনি অৱলম্বন কৰিব ধন্যবাদ